Hey guys, welcome back to the channel. Aru apnaok kenawa bhalne moi eta ready bai uthiune bhalu ki ona philosophy bahu kan ala fresh air to lobo lage na aru philosophy bhuti dile ene mon to bhal lage shanti lage ei kane bhalu ki era bahu aru ekne mon hone eta bostu ko apnaok phul ki jubai dekhai dibo ro গাইজ মই আপোনালোকক এতিয়া ফুলকি যোৱা দেখালোঁ এতিয়া মই আপোনালোকক আৰু এটা ইণ্টাৰেষ্টিং বস্তু দেখাম যোনটো চাগে আপোনালোকে খুবেই কম দেখিছে মই নিজে ইয়াত আহি পিনেহে দেখিছোঁ এনেহে ঘৰত লাগিছিলে সেইটো লিচি এইটো থাইলেণ্ড লিচি বুলি কয় থাইলেণ্ডত মানে লাগে এনেকুৱা টাইপৰ লিচিটো ইয়াত এইটো খুবেই কম পায় তেও আৰু লাগে লগালে মানে প্ৰায় খাবলৈও ভাল লাগে টেষ্টি হয় চ' গাইজ মই এতিয়া আগফালৰ পৰা আহি ব্ৰেকফাষ্ট কৰিলোঁ এতিয়া ভাবিছোঁ অলপ মামীকে হেল্প কৰি দিওঁগৈ মানে মাদাৰ্ছডে বুলি নহয় আৰু সদায়তো হেল্প কৰিব লাগে আৰু সেইটো এটাতো ভাল কথা ভাবিছোঁ মামীকে কিবা হেল্প কৰি আজি মই দিনটো মামীৰ লগতে স্পেণ্ড কৰোঁ বুলি ভাবিছোঁ মানে হেল্প কৰি পিনে মানে এনেওতো স্পেণ্ড কৰোঁৱেই সদায় মামীৰ লগতে থওঁ বাৰু আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম আমিতো সৰু মানুহ সৰু মানুহ সৰু মানুহ আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম কটা কাগজতে সপোনবিলাক আঁকিম মিছা চাল মাৰি নিদিওঁ নিজক বাকী যে পতকা নাথাকিলেও সপোন বহুত বাকী আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম আমিতো সৰু মানুহ সৰু মানুহ সৰু মানুহ আন্ধাৰ ৰাতি পোহৰ বিলাম জ্বলাই এটা চাকি হেঁপাহতে উৰি আছো মানুহে কৈছে কি কেক এটাও বনাওঁ বুলি মই কৈছে কি ময়ো বনাম বুলি মোৰ মানে একচুৱেলি বনাই মানে ভাল লাগে ক'লো কি একেলগে বনাব গ'লে তা আপোনালোকে চাব নেকি মই কেক বনোৱা আহক একেলগে বনাওঁ ফাইনেলি কেকটো ৰেডি হৈ গ'ল আৰু পুৰা চ' গাইজ আজি ব্লগটো মই ইমানতে সামৰিছোঁ আপোনালোকৰ যদি ভাল লাগিলে আৰু মোৰ ব্লগছবোৰ চাই যদি ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিও ক'ব যে কেনেকুৱা লাগিলে তাৰপিছত আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব চ' তেতিয়ালৈকে